প্রিয় দর্শক আজি মই আকৌ এটা রেসিপি লৈ আহিছো এটো হল চিলি ফিশ চিলি ফিশটো মই কেনেকৈ বনাও আপোনালোকক দেখাম আপোনালোকে চাই যাবচোন বাৰু তার কারণে মই ইয়াতে লৈছো পেপসিকাম তিনিটা রঙৰ লৈছো এতে ধৰক দুটা হ'ব দুটা মানে তিনিটা রঙৰ দুটা পেপসিকাম কাটি ললো তাৰপিছত ইয়াতে তিনিটা পিঁয়াজ কাটি লৈছো ডাঙৰ ডাঙৰকৈ কৰ্ণফ্লাৱাৰ পাউডাৰ অলপ ঘূলি লৈছো তাৰপিছতে মাছ লৈছো মই 200 গ্ৰামমান হ'ব ফ্ৰাই কৰি ললো তাৰপিছতে এতিয়া মই হেৰিখিনি ইয়াতে দি লওঁ টমেটো চচ মিক্স কৰি ল'ম মই ইয়াতে টমেটো চচ 2 চামচ দিম চিলি চচ 1 চামচ দিম ফ্ৰিজত থকা একেবাৰে ওলাবই দুইটা আছে 1 চামচ চিলি চচ দিলোঁ তাৰপিছতে চয়া চচ দিম 1 চামচ মই মিক্স কৰি ল'ম তাৰপিছতে ইয়াতে আদা অকণমান আৰু কেঁচা জলকীয়া দুটা কাটি লৈছোঁ তেলত দিবৰ কাৰণে এইখিনি মই মিক্স কৰি ল'লোঁ এতিয়া মই বনাবলৈ আৰম্ভ কৰোঁ তেলটো ঢালি লওঁ তেল গৰম হৈ গ'ল এতিয়া মই প্ৰথমতে ইয়াতে আদাকণ দি লওঁ পানী মই ইয়াতে অকণমান হালধি গুড়া দিছোঁ আৰু অকণমান জলকীয়া গুড়া আধা চামুচ তাতকৈ কমে হ'ব জ্বলা খোৱা মানুহে বেছি দিব পাৰে আপত্তি নাই কিন্তু আমি অকল জ্বলাটো কম খাওঁ যে সেইকাৰণে প্ৰত্যেকতে আমি জলকীয়াটো কমেই দিব লগা হয় জলকীয়াটো কম খাওঁ এনেকৈ অলপ দেৰি ভাজিব লাগিব মই লাষ্টখিনি দি দিম এতিয়া লগতে এনেকৈ 5 মিনিটমান ভাজি দিম
Gracias.